কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা প্ৰৱৰ্তিত অগ্নিপথ আঁচনি বিতৰ্ক হাম কটা নাই দেশত। আঁচনিখনৰ বিৰুদ্ধে সমগ্ৰ দেশত প্ৰতিবাদ সাব্যস্ত হোৱাৰ লগতে চিৰাংজোৰাৰ বিজনীটো CPIMৰ বিজনী লোকেল কমিটিৰ উদ্যোগত অগ্নিপথ আঁচনি বাতিলৰ দাবীত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। যে এই অগ্নিপথ আঁচনিৰ মাধ্যমেৰে যি সেনাবাহিনীৰ ভৰ্তি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াই ভাৰতবৰ্ষৰ যি সেনাবাহিনীৰ গৌৰৱ তাক স্বাভাৱিকতে তাৰ গৌৰৱান্বিত মানে নহ'ব। ইয়াৰ কাৰণটো হৈছে যে 4 বছৰৰ কাৰণে সেনাবাহিনীৰ ভৰ্তিৰ পিছত তেওঁলোকৰ কোনো পেঞ্চন বা গ্ৰেচুইটিৰ কোনো ব্যৱস্থা লোৱা নাই এই চৰকাৰে। দ্বিতীয়তঃ এই অগ্নিপথৰ জৰিয়তে সেনাবাহিনীক এক প্ৰাইভেটাইজেশ্যন কৰা হৈ আছে। দেখা গৈছে যে যোৱা 2 বছৰৰ যি নিয়মীয়া ভৰ্তি, সেই সেনাবাহিনীত সেই নিয়মীয়া ভৰ্তি হোৱা নাই, যাৰ ফলতে যোৱা বছৰে ভাৰতবৰ্ষৰ প্ৰায় 1,04,653 পদত খালী পদ আছিলে আৰু সেনাবাহিনীত সেইখিনি 1,04,653 পদ তেওঁলোকৰ শূন্য হৈ আছিলে আৰু সেই পদসমূহক গাব দিবৰ কাৰণে এই সেনাবাহিনীত ভৰ্তি প্ৰক্ৰিয়াটো চলাই আছে। দেখা গৈছে যে এই আঁচনিৰ মাধ্যমেৰে প্ৰতি বছৰ প্ৰায় 34,000 নিবনুৱা অন্য কামৰ কাৰণে ঢাপলি মেলিব লাগিব। 4 বছৰ পিছত সেনাবাহিনীৰ পৰা অহাৰ পিছত, ঘূৰি অহাৰ পিছত তেওঁলোকৰ বিকল্প কোনো কৰ্মসংস্থান নাথাকিব আৰু এই অগ্নিপথৰ মাধ্যমেৰে যি সেনাবাহিনীৰ যি মৰ্যাদা, এই মৰ্যাদাক মানে ডাঙৰভাৱে এক আক্ৰমণ কৰা হ'ব। কাৰণ এটা সেনাবাহিনীত ভৰ্তিৰ কাৰণে সাধাৰণ যি ট্ৰেইনিং দিয়া হয় তাৰ কাৰণেও 11 মাহ সময় লাগে। কাৰণ ইয়াতে দেখা গৈছে মাত্ৰ 6 মাহৰ ট্ৰেইনিঙেৰে এই সেনাবাহিনীত যেতিয়া ভৰ্তি হ'ব, দেখা যাব যে বিভিন্ন যুৱ প্ৰজন্মক এওঁলোকক আত্মঘাতী বনোৱা হ'ব। কাৰণ যি মিলিটাৰেন্সৰ সন্মুখত সেনাবাহিনীক নমোৱা হ'ব, সেই মিলিটাৰেন্স কিমান দূৰ তেওঁলোকৰ ট্ৰেইনিং প্ৰাপ্ত, আৰ্মছ ট্ৰেইনিং প্ৰাপ্ত, সেয়া কিন্তু ইয়াতে সুনিশ্চিত নহয়। আৰু যাৰ ফলতে দেখা যাব যে এই সেনাবাহিনীসকল যি মিলিটাৰেন্সৰ সন্মুখত যেতিয়া যুদ্ধত নামিব, তেতিয়াহ'লে তেওঁলোকৰ মানে যুদ্ধ প্ৰণালী সঠিক নহ'ব আৰু হয়তো বেছিভাগ সেনাই এই যুদ্ধ প্ৰণালীত মানে বিপদৰ মুখত হ'ব। আৰু এই 4 বছৰৰ মাধ্যমেৰে যি সেনাবাহিনীত ল'ব, এক কেৱল সেনাবাহিনীয়ে যুদ্ধ বিপদত নহয়, গোটেই ভাৰতবৰ্ষ বিপদত পৰিব। সেয়েহে আমি এই অগ্নিপথ আঁচনি বাতিলৰ দাবী উত্থাপন কৰিছোঁ। ইয়াৰ লগতে আমি উত্থাপন কৰিছোঁ যে অসমৰ যি বান সমস্যা, সেই সমস্যাৰ স্থায়ী সমাধান লাগে আৰু ইয়াৰ লগতে এই সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে চিহ্নিত কৰি যাতে অসমৰ বান সমস্যা চিৰদিনৰ কাৰণে নিৰ্মূল কৰিব পাৰি তাৰ এটা ব্যৱস্থা ল'ব লাগে। বিজনীৰ পৰা মিণ্টু তালুকদাৰ, ৰিপৰ্ট, নৰ্ড লাইভ।